আহিছিলে, আমি যেতিয়া হিষ্ট্ৰীটো ল'লোঁ, তেখেত ডিব্ৰুগড়ৰে এখন কোনোবা ৰিচৰ্টত আছিলে, তাত থাকোঁতে বোলে ৰাতিপুৱা তেখেতে নিজে লগৰজনক কৈছিলে যে গাটো মোৰ অলপ আজি ভাল লগা নাই, অলপ চেলাইন টেলাইন মানে নিজৰ তেখেতৰ ভাৰ্চনটো কৈছে চেলাইন টেলাইন দিব লাগিব বুলি ক'লে। সেইটো টাইমতে তেওঁলোকে হস্পিটেললৈ আনিবলৈ ৰেডি কৰি থাকোঁতেই আমাৰ মেডিকেলৰ ভাষাত যিটো কয় এপিলেপ্টিক ফিট, মানে মিগি বেমাৰী বুলি যিটো কয় তেনেকুৱা ফিট এটা আহিলে তেখেতৰ, আৰু লগালগ তেখেতে তাতে ঢলি পৰিলে। তাৰপিছত তেওঁলোকৰ সতীৰ্থ কিজনে ইয়ালৈ লৈ আনিলে। অনাৰ পিছত আমি যিখিনি প্ৰাইমেৰী ট্ৰিটমেণ্ট গোটেইখিনি ব্লাড প্ৰেছাৰ চুগাৰে সেইখিনি বস্তু আমি চোৱাৰ পিছত গম পালোঁ, তাৰপিছত আমি যে এইটো সঁচাকৈ এটা এপিলেপ্টিক ফিট আহিছিলে। গতিকে আমি যিটো আমাৰ মেডিকেলৰ পৰা দিব লাগে এণ্টি এপিলেপ্টিক ড্ৰাগছ, সেইটো আমি লোডিং ড'জ এটা দিলোঁ। দিয়াৰ পিছত দেখিছোঁ এতিয়া তেখেতৰ, এতিয়া আমাৰ ইয়াত থকা তেখেতৰ ওৱানৰ মান হৈ গ'ল মিনিমাম, এতিয়া তেখেতে কথা চথা পাতিছে আৰু জিভা চিভা দেখাইছে, নিজৰ নাম চাম কৈছে, আৰু তেখেতে কৈছে ভোকো লাগিছে, অলপ দিন পিছত মই কিবা এটা খাম তেনেকৈ কৈছে। এতিয়া তেখেত কনচিয়াছে, খালি লিটিল বিট অলপ ড্ৰাউজিনেছ এটা আছে।